কোন জবলে উলাইছা বজাৰ হব বজাৰলে হে যোৱা কি আনা গৈ লিপষ্টিক নহয় কি আনা গ'ল কি আনা বজাৰ যাওঁ বজাৰত কি পাওঁ যিহেতু অথনি ভিডিঅ'ত কৈছিলো যে আম খাম আজি আমৰ ভিডিঅ'টোত নহয় আগৰ ভিডিঅ'টোত আগৰ ভিডিঅ'টোত কৈছিলো যে ইমান ৰ'দ দিছে আৰু আজি আম খাবলে মন গৈছে বাট বজাৰলৈ যোৱা নহ'লে অলপ কাম আছিলে এতিয়া যাওঁ বজাৰলে আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছো হে গাইজ ৱেলকাম বেক টু দ্য চেনেল এণ্ড আই হোপ ইউ গাইজ আৰ ডুইং এবছলিউটলি ফাইন আৰু আপোনালোক সকলোকে নতুন এটা ভিডিঅ'লে এতিয়া আমি বজাৰলৈ যাওঁ আৰু আপোনালোকে আমাৰ ভিডিঅ'টো পূৰা চাই থাকিব আৰু এইটো ভিডিঅ' চাই মানে আপোনালোকে গৈ ছ'চিয়েল বাকী ছ'চিয়েল মিডিয়া প্লেটফৰ্মছতো গৈ পিনি কিবা কিমান কৈ আছে মই একেটা কথাকে এইটোৱে ভাবিছো তথাপিও এতিয়ালৈকে টেনকে নাই হোৱা মোক কথাটো ক'ব নিদিলে মই ক'ব লৈছিলো যে আজি আজি তুমি যদি এতিয়াও মোক আমানি নিদিয়া মানে যদি কাইলৈ ৰ'দ দিয়ে তেতিয়া খাবলৈ মই ওলাইছো নে ভালকে ওলাম নাই গাইজ আমানি দিব লাগিব কেলেকি যিহেতু আপোনালোকে শুনিছিলে নহলে মই ৰাতি ভাত খাবলে নাপাম এটা আমানি দিম কাইলৈ ভাত খাব পাবা নহয় খাই যোনে যিটো বস্তু ভাল পায় সেইটো ই ফ্ৰাইড ৰাইচ খাম নাকে বন্ধ হৈ গৈছে মই ৰাতিপুৱা বনাই দিলো আপোনালোকে আগৰ ভিডিঅ'টোতো দেখিলে চাগে সেইটো হয় থেংক ইউ এটা মান খাম না অথনিয়া ক'লো ৰ'দ বুলি নগ'লে কিন্তু ৰ'দত যে টেঙা খাই ভাল লাগে সেইটো নাজানে খোৱাইহে আম খালেহে গাইজ ভাত খাবলৈ পাম আপোনালোকক সব কৈ কৈ ভাগৰি গৈছো গৈ জলদি কৰক টেনকে কমপ্লিট কৰক আৰু আমি এতিয়া কৈ কৈ ভাগৰিছো এনেকুৱা মই চিয়ৰ তুমি ধুনীয়াকে ওলাইছা চা এনেকে দেখাই দিছো হাঁহি এটা পানী দিয়া এতিয়া যিহেতু দেখিলে এই টি শ্বাৰ্টটো চুৰ হ'ব পাৰে দেই গাইজ ভালকে চাই লওক এইবোৰক কয় মিলা প্ৰীতিৰে চলা একো নাই চব তোমাৰ গম পাই যাব কাৰ ফোনটো ভাঙিলে নতুন ফোন দি সেইকাৰণে লাভ নাই গাইজ বুজিছে গাইজ ৰাইজ এই হৈ গৈছে গতি হৈছে আচলতে নহয় চেমচাঙৰ ল'ম বুলি ভাবিছিলে ন চেমচাঙে দিব লাগিছিলে আইফোনে নেজাচিছে চলাবা এতিয়া হয় নে অ' মাই গড তাৰ পৰা কথা এটা গম পালো যে বাৰ্থডে আহি আছে আৰু চাই থাকক ব্লগবোৰ বাৰ্থডে চাৰপ্ৰাইজ এটা ভাবি থৈছো তুমি এইটো বাৰ্থডে চাৰপ্ৰাইজ বুলি ভাবিছিলা ফোনটো নহয় আৰু এটা চাৰপ্ৰাইজ আহি আছে আৰু প্ৰি বাৰ্থডে কি আৰু একো নকওঁ এতিয়া তাৰ কাৰণে ব্লগবোৰত আপডেট পাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক কি লোৱা আম চাইছো আজি আম লাগিবই এইফালে এতিয়া বজাৰ কৰা হৈ গ'ল আৰু মোৰ হাতত এয়া চাব পাৰে বস্তুটো পাই গ'লোঁ মানে সেইটোৱে গম পালে ভাত খাবলৈ পাম নহয় কাইলৈ এতিয়া ৰীল আহি আছে আৰু আপোনালোকে তেতিয়ালৈকে গৈ আৰু আপোনালোকে গৈ পিনি এতিয়া ফ'ল' কৰি দিয়ক ইনষ্টাগ্ৰাম আৰু ফেচবুকত কাইলৈ ভিডিঅ' পাই যাব আৰু এতিয়া কি খোৱা অকল খোৱা ন অকল খোৱা ন মই যেনেকে কওঁ গাইজ খোৱা মেইন ধুনীয়া লাগিছে ন কি খোৱা নাই তুমি দহি ফুচকা দহি ফুচকা বাপৰি চাট তুমিও খোৱা নাই হ'ব বেলেগ এদিনা
আজিলে ইমানে কাট কাট কাইলে আকো আম খাবলে আছে আপোনালোকে ভিডিও পাব ভাল কার তোমার আশীর্বাদ লাগিলে মই না জানো কোনে তোমার কানে প্রেয়ার কইলে তুমি আজি ভাত খাব পাবা আম পাইবল লাগিলি আম পাইছো কিন্তু ভাল আম পোয়া নাছিল আজি মই ভাবিছ রে ভাত নকুয়া কিন্তু আজি কপাল ভাল গাইজ মই ভাত খাবলে পাম এতিয়া গম পালো মিঠা আর টেঙা আম বলি এটা আম দিলো বলি আজি রাতে কি বনাই খাই হেতু কারণে আপোনালোকে ব্লগটো সব সদায় বনাই খাওয়া মই আর মায়ে আপোনালোকে মৰম দিয়ক সেইবুলি যে মোৰটো টাইছত আছে সেইটো একো নহয় ন একো নাই দিয়ক আপোনালোকে ভিডিঅ'টো চাওক আজি কি স্পেচিয়েল খাওঁ মই হ'লেও মই ফোন যেতিয়াই লওঁ মানে যোনটো শুনে লওঁ তিনিটা আছে ন তাৰ যিটো মই 100% পাওঁ সেইকাৰণে ভাল মানে কৰি দিওঁ আৰু মৰম চেনেহৰ কথা 100% দেন তোমাৰ এইটো কি হয় ভিডিঅ' চাওঁ যদি 50 তলৰ হৈ যায় আকৌ চান্স মৰম চেনেহৰ কথা আৰু গাইজ দেখি যায় সেইটোৱে কথা এতিয়া আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি চাই থাকক এই গাইজ ৱেলকাম টু দ্য নেক্সট ডে নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম কৰি দিলোঁ যোৱাকালি বজাৰৰ পৰা অহাৰ পিছত আচলতে ব্লগ কৰা নহ'লে বহুত ভাগৰ লাগিলেগৈ তাৰ আকৌ এতিয়া ব্লগ ষ্টাৰ্ট কৰি দিছোঁ আৰু এতিয়া লাঞ্চ টাইম হ'ব লাঞ্চ কৰোঁগৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু আশা কৰোঁ ভিডিঅ' চাই ভাল পাব লাঞ্চ কৰিবলৈ হৈছে আজি স্পেচিয়েল কি পইতা ভাত আলু পিটিকা বেয়া পিটিকা বুট আৰু এইটো কবি চালাড এইফালে চালাড এইফালে কচু দাইল আজি পইতা ভাত খাওঁ কি আনিলা দেখাই দিয়া আকৌ আজি কৈ দিয়া কি চাহ খোৱালো খুৱাই দিছো আৰু দেখিছে বিচনাতে লাল চাহ খুৱাইছে আৰু এইফালে আজি এতিয়া কি আনিলে তোমাৰ ফোনটো মই একো কৰা নাই অ অকল ব্লক কৰিবলৈ ইউজ কৰিছোঁ আৰু এতিয়া বজাৰলৈ গৈছিলোঁ আৰু দৈ আনিলোঁ এতিয়া দৈ খামগৈ আৰু এইটো আজি ৰুবা নে আজি ৰুবাগৈ নে আজি মানে এতিয়া সন্ধিয়া ৰুৱে নে চাই লওঁ আৰু এনেও আপোনালোকে ব্লগতো দেখা পাবই যদি ৰুওঁ আৰু ব্লগবোৰ চাই থাকিব পুৰবী এইটো ব্লুটো টেঙা হয় আৰু পিংটো মিঠা আৰু আপোনালোক কোনে কোনে ভাল পায় পুৰবী দৈ কমেণ্ট কৰি জনাব পিছে মই ভাল পাওঁ শইকীয়া বেকাৰী দৈ যোনখিনি মানুহ শিৱসাগৰত থাকে সিহঁতি গম পাইছে তেওঁলোকে গম পাইছে শইকীয়া বেকাৰী দৈ মিঠা দৈটো অলপ বেছি ভাল হয় আপোনালোকে কমেণ্ট কৰি জনাব কোনটো দৈ বেছি ভাল হয় ভাল লাগিছে বেগটো এইফালে ৰাইজক দেখাই দিয়া আকৌ বেগটো ভালকৈ এই আচলতে বজাৰলৈ যাওঁতে এইটো বেগটো সেই নাগালেণ্ডৰ মানুহ এজনে বিক্ৰী আছিলে তাৰপৰা লোৱা হ'ল এইটো আচলতে বজাৰ কৰিবলৈ লোৱা হৈছিলে বাট এতিয়া ভাল ইউজ এটা গম পাইছে কি শুনক আকৌ গাইজ আমাৰ নাইট ক্ৰেভিংছ শ্বপিঙৰ কাৰণে হ'ব কি কোৱা এইটোতে লৈ যাম আৰু কিমান ধৰিব আপোনালোকে নিজে গেছ কৰিব পাৰে এইফালে এতিয়া ৰুই হৈ গ'ল এইফালে মনটো দেখাইছো ধুনীয়া লাগিছে কালি ন হৈ গ'ল ৰোৱা ৰঙালাও ইমান ফুল ধৰিছে কলিতে এইটো পোকে বিন্ধিছে অলপ পানী মাৰি দিওঁ কি অলপ পানী দি দিওঁ আৰু এতিয়া এইফালে ৰোৱাও হৈ গ'ল আৰু ভিডিঅ'টো শ্বৰ্ট এণ্ড চিম্পল ৰাখোঁ ইয়াতে সমাপ্ত কৰোঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা ভাল চাই দিলে আৰু আমাৰ শ্বৰ্টছবোৰ চেক আউট কৰিব আমি ডাল ধৰি গৈছিলোঁ আকৌ কৃষ্ণচূড়া এজোপা জানো হয় নহয় ৰুলে মই চাইছিলোঁ ইউটিউবত মানে এনেকৈ নেটৱৰ্ক মাৰি চাওঁতে পালোঁ যে ডাল ধৰি ৰুলেও হয় সেইকাৰণে ৰুই চালোঁ
গরম দিও আইটা আমিও গছত পানী দি লও